Durga Pujar prakmuhurtot Ahomor bazarolai ahise tholua eri muga pat kapurere toyari bohu notun posak. Tini goraki Ahomiya jubotiye tholua muga patar kapurok notun rupere khojai grahokor majot jonopriyo korar bishek prochesta cholaise. Gorhi tulise ekhon bishek biponi Anna Kaushika Gargi Borua aru Hulakkhona Boruai nije design kora kapuror ei biponikhon aji mukoli kore Brightest Entertainment Private Limited-or adhyaksha totha porichalon sanchalok Reniki Bhuya Sharmai. Tholua mekhela সাধারণক বিশ্ব দরবারলৈ লৈ যোৱা এই প্ৰচেষ্টা খলাক লৈ ৰেনিকি ভুয়া শর্মা খুব সুন্দৰ কনসেপ্ট এটা দি ৰেনিজনী বহুত হৰু হৰু সোৱালী সকুৰ আগতে ডাঙৰ হোৱা আৰু আজি যেটো কালেকচন তাহাতক উইশিং দেম লাক দ্যাট দে গ্রো মোর ফার্দার কান তাহাত এটা গুটে কালেকচন খিনি যেতিয়া সালো গুটেখিনি খুব সুন্দরকে ইনোভেটিভলি কৈছে যেনেকে আমাৰ অসমৰ যেটো পুৰণা গুলাব তাৰপিছত পাৰ তাৰপিছত বিভিন্ন ধৰণৰ কনসেপ্টি মডেল সিল্ক টস মুগা এনেকে ইয়াৰ ওপৰত যেটো আমাৰ ট্ৰেডিশনেলতকৈ এক ষ্টেপ ওপৰ গৈ তাহাঁতৰ ক্ৰিয়েটিভিটিটো ইউজ কৰি যে আমাৰ অসমীয়া মেখেলা চাদৰ ইমান যে ধুনীয়া হ'ব পাৰে যেতিয়া ক্ৰিয়েটিভিটিটো ইউজ কৰে সেইটো এটা খুব সুন্দৰ প্ৰদৰ্শনী কৰিছে